everyone, welcome to my channel. মোৰ নাম দীপা। আজি বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' কৰোঁ বুলি ভাবিছোঁ আৰু আজিৰ ভিডিঅ'টো কৰিবলৈ ওলাইছোঁ এখন ৱালত পেইণ্ট। ঠাণ্ডাৰ বতৰ কৰিবলগীয়া একো নাই, ক'তো যাবলগীয়া নাই, সেইকাৰণে ভাবিছোঁ ঘৰতে বহি ৱাল পেইণ্ট কৰোঁ। আৰু মোৰ লগত আছে মোৰ কাজিন দেৱাশিষ। আমি দুটাই মিলি আজি ৱাল এখন কালাৰ কৰিম আৰু আপোনালোকক দেখুৱাম কেনেকৈ কালাৰ কৰিব লাগে। চ' চাই থাকিব। ইউজ কৰিছোঁ এছিয়ান পেইণ্টৰ এই কালাৰটো আৰু খুলি দেখুৱাইছোঁ ৰ'বা, এইটো কালাৰ। আৰু আমাৰ পেইণ্টাৰ বাবুৱে কালাৰটো এনেকৈ উলিয়াই লৈছে। কালাৰটো বিচাৰি দিব নেকি? ল'ৰা চাইড আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভাল পাইছে লাইক বা কমেণ্ট প্লিজ কৰি দিয়ক।